আৰমুটৰ ব্ৰেকিং নিউজ জনাব বিচাৰিছো নিউজ 18 অসম নৰ্থ ইষ্টৰ দৰ্শকক বাগজানৰ তৈল খাদত পুনৰ সংঘটিত হৈছে এক বিস্ফোৰণ বাগজানৰ তৈল খাদত এই বিস্ফোৰণৰ ঘটনা সংঘটিত হৈছে বিজয় তৈল খাদত পুনৰ বিস্ফোৰণ জানিব পৰা মতে বিদেশৰ পৰা অহা তিনিজন বিশেষজ্ঞ আহত হৈছে তিনিজনকে ডিব্ৰুগড় এমচিএছলৈ প্ৰেৰণ কৰা হৈছে বাগজানত দুগৰাকী বিদেশী বিশেষজ্ঞ গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হৈছে বাগজানৰ জুই নিৰ্বাপিত কৰাৰ সময়ত গাত জুই লাগে এলাৰ্ট নামৰ কোম্পানীটোৰ দুজনকৈ বিশেষজ্ঞ তথাপিও লোক দুজনক ডিব্ৰুগড় আস্থা হস্পিটেললৈ প্ৰেৰণ কৰা হয় পুনৰবাৰ জনাব বিচাৰিছো বাগজানৰ তৈলখাদত পুনৰ সংঘটিত হৈছে বিস্ফোৰণৰ ঘটনা বিজিয়াৰ তৈলখাদত পুনৰ বিস্ফোৰণৰ ঘটনা সংঘটিত হৈছে বিদেশৰ পৰা অহা তিনিজন বিশেষজ্ঞ আঘাতপ্ৰাপ্ত হৈছে এই ঘটনা তিনিওজনকে ডিব্ৰুগড়ৰ এমচিএছলৈ প্ৰেৰণ কৰা হৈছে বাগজানত দুগৰাকী বিদেশী বিশেষজ্ঞ আঘাতপ্ৰাপ্ত বাগজানৰ জুই নিৰ্বাপিত কৰাৰ সময়ত গাত জুই লাগে এলাৰ্ট নামৰ কোম্পানীটোৰ দুজনকৈ লোকৰ তথাপিও লোক দুজনক ডিব্ৰুগড়ৰ আস্থা হস্পিটেললৈ প্ৰেৰণ কৰা হৈছে বাগজানৰ পূৰ্বৰ বিভীষিকা এতিয়াও মাৰ যোৱাই নাই আমি সেই খবৰ সম্প্ৰচাৰিত কৰি আহিছোঁ কিদৰে বাগজানৰ সেই লোকসকলে কেনে জীৱন যাপন কৰিবলগীয়া হৈছে যিহেতু জুই নিৰ্বাপনৰ প্ৰক্ৰিয়া অব্যাহত আছে তাৰ মাজতে পুনৰ খবৰ আহিছে বাগজানৰ তৈলখাদত বিস্ফোৰণৰ তৈলখাদত পুনৰ সংঘটিত হৈছে বিস্ফোৰণ বিদেশৰ পৰা অহা তিনিগৰাকী বিশেষজ্ঞ আঘাতপ্ৰাপ্ত হৈছে এই বিস্ফোৰণত তিনিওজনকে ডিব্ৰুগড়ৰ এমচিএইচলৈ প্ৰেৰণ কৰা হৈছে বাগজানত দুগৰাকী বিদেশী বিশেষজ্ঞ গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হৈছে জুই নিৰ্বাপিত কৰাৰ সময়ত গাত জুই লাগে এলাৰ্ট নামৰ কোম্পানীটোৰ দুজনকৈ বিশেষজ্ঞৰ ততাতৈয়াকৈ তেওঁলোকক ডিব্ৰুগড় আস্থা হস্পিটেললৈ প্ৰেৰণ কৰা হয় আমি জনাইছো বাগজানৰ তৈলখাদত পুনৰ বিস্ফোৰণৰ ঘটনা সংঘটিত হৈছে বিদেশৰ পৰা অহা তিনিজন বিশেষজ্ঞই ঘটনাত আঘাতপ্ৰাপ্ত হৈছে তিনিওজনকে ডিব্ৰুগড় এমচিএইচলৈ প্ৰেৰণ কৰা হৈছে দুগৰাকী বিদেশী বিশেষজ্ঞ আঘাতপ্ৰাপ্ত হৈছে বাগজানৰ জুই নিৰ্বাপিত কৰাৰ সময়ত গাত জুই লাগে এলাৰ্ট নামৰ কোম্পানীটোৰ দুজন বিশেষজ্ঞৰ আৰু ততাতৈয়াকৈ এই দুয়োজন লোককে ডিব্ৰুগড়ৰ আস্থা হস্পিটেললৈ প্ৰেৰণ কৰা হৈছে আমি জনাইছো বাগজানৰ তৈলখাদত হোৱা অগ্নিকাণ্ডৰ এই ঘটনা সন্দৰ্ভত তৈলখাদত পুনৰ অগ্নিকাণ্ডৰ সূত্ৰপাত ঘটিছে আৰু এই অগ্নিকাণ্ডত দুগৰাকীকৈ বিদেশী বিশেষজ্ঞ আঘাতপ্ৰাপ্ত হৈছে তেওঁলোকক ইতিমধ্যে চিকিৎসালয়লৈ প্ৰেৰণ কৰা হৈছে বিদেশৰ পৰা অহা তিনিজন বিশেষজ্ঞ আঘাতপ্ৰাপ্ত হৈছে বিজিয়াৰ তৈলখাদত এই বিস্ফোৰণ সংঘটিত হৈছে অগ্নিকাণ্ডৰ সূত্ৰপাত ঘটিছে বাগজানৰ তৈলখাদত পুনৰ অগ্নিকাণ্ডৰ সূত্ৰপাত হৈছে বাগজানত আমি জনাইছো বাগজানৰ তৈলখাদত পুনৰ অগ্নিকাণ্ডৰ সূত্ৰপাত ঘটিছে আৰু এই অগ্নিকাণ্ডত তাত থকা বিদেশৰ পৰা অহা তিনিগৰাকী বিশেষজ্ঞ আহত হৈছে তিনিওকে ডিব্ৰুগড় এমচিএইচলৈ প্ৰেৰণ কৰা হৈছে বাগজানৰ এই জুই নিৰ্বাপিত কৰিবলৈ যাওঁতে এলাৰ্ট নামৰ কোম্পানীটোৰ দুজনকৈ বিশেষজ্ঞ আঘাতপ্ৰাপ্ত হৈছে তেওঁলোক দুয়োকে ডিব্ৰুগড় আস্থা হস্পিটেললৈ প্ৰেৰণ কৰা হৈছে ডিজিয়াৰ তৈলখাদত পুনৰ এই অগ্নিকাণ্ডৰ সূত্ৰপাত ঘটিছে তিনিগৰাকী বিদেশী বিশেষজ্ঞ আঘাতপ্ৰাপ্ত হৈছে বিজিয়াৰ তৈলখাদত এই
অগ্নিকাণ্ডৰ সূত্ৰপাত ঘটিছে। আমি জনাইছো বাগজানত পুনৰ সংঘটিত হৈছে অগ্নিকাণ্ড, সূত্ৰপাত ঘটিছে অগ্নিকাণ্ডৰ, বিজয়ৰ তৈল খাদত পুনৰ অগ্নিকাণ্ডৰ সূত্ৰপাত। আর এই সন্দর্ভত অধিক তথ্যর সংযুক্ত হয়েছে আমার সংবাদদাতা উপাসনা গোস্বামীর সঙ্গে। উপাসনা, পুনৰ অগ্নিকাণ্ড সূত্রপাত হওয়ার খবর আহিছে, কিদরে ঘটনা সংঘটিত হল সবিশেষ আপনার পা জানিব বিচাৰিছো। হয় ভাই, ইতিমধ্যে কব লাগিব বাগজানত পুনৰ এই অগ্নিসংযোগৰ ঘটনা ইতিমধ্যে সংঘটিত হৈছে। যিহেতু আজি 58 দিন পাৰ হৈ গল, কিন্তু অইল কৰ্তৃপক্ষৰ পৰা তেওঁলোকে চেষ্টা অব্যাহত ৰাখিছে যি বিজিয়াৰ 5 নম্বৰ তৈল ঘাটত যি জুই নিৰ্বাপন কৰিব যি প্ৰচেষ্টা তেওঁলোকে আৰম্ভ কৰিছিলে সেই বৰ্তমান অব্যাহত আছে। কিন্তু আজি যি জুই নোহোৱাৰ যি শেহতীয়া প্ৰাৰম্ভিক কাম তেওঁলোকে কৰি আছিলে, সেইখিনি সময়ত যিহেতু তাত 3 জনীয়া বিদেশৰ পৰা অহা বিশেষজ্ঞৰ দল, তাৰ লগতে বৰোদাৰ পৰা অহা টীম এক্সপাৰ্টছ আৰু অইল এক্সপাৰ্টছৰ টীমসমূহ তাত উপস্থিত আছিলে। তেওঁলোকে কেপিঙৰ যি কাম তেওঁলোকে আৰম্ভ কৰিছিলে, চলাই আছিলে, জুই নিৰ্বাপন কৰিবলৈ চলাইছিলে, কিন্তু এইটো মুহূৰ্তে হঠাতে জুইৰ সূত্ৰপাত ঘটে আৰু তাৰ ফলত প্ৰায় 3 গৰাকী বিশেষজ্ঞৰ দল ইতিমধ্যে আহত হয় আৰু তেওঁলোকক ততাতৈয়া কৰি ডিব্ৰুগড় AMC-লৈ প্ৰেৰণ কৰা হয়। তেওঁলোকৰ স্বাস্থ্যৰ অৱস্থা এতিয়া সংকটজনক হয়, ঠিকে আছে, কিন্তু তথাপিও যিহেতু ফাৰ্ষ্ট এইডৰ যিখিনি কাম ততাতৈয়াকে তাতেই বাগজান তৈল ঘাটত যিটো কাম কৰি থকা অৱস্থাতে তেওঁলোকে আঘাতপ্ৰাপ্ত হয়, তাতে সেইখিনি কাম সম্পূৰ্ণ কৰা হয়। তাৰ লগে লগে 1083 তেওঁলোকক ডিব্ৰুগড় যি AMC-লৈ প্ৰেৰণ কৰা হয় আৰু ইতিমধ্যে যিটো তৈল ঘাটৰ কাম যিহেতু তেওঁলোকে আগবঢ়াইছিলে, শেহতীয়া কাম যিটো তেওঁলোকে কৰি আছিলে আৰু 58 দিন যিটো পাৰ হ'ল আৰু বাগজানৰ যিটো পৰিস্থিতি লাহে লাহে যে নিয়ন্ত্ৰণলৈ আহিছিলে, কিন্তু ঠিক সেই সময়তে পুনৰ বাগজানৰ আজি এনেধৰণৰ ঘটনা এটা অগ্নিসূত্ৰপাত হৈ পিনে এনেধৰণৰ ঘটনা সংঘটিত হৈছে। হোৱাৰ পিছত বৰ্তমান বাগজানত পুনৰ এক উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হৈছে, এক ৰাইজৰ মাজতে হোৱা দোৱা হৈছে, কিন্তু হঠাতে যিহেতু এই ঘটনা সংঘটিত হয় ইভা হয় আৰু পুনৰ অগ্নিকাণ্ডৰ সংঘৰ সূত্ৰপাত ঘটিছে, যাৰ পৰিপ্ৰেক্ষিতত স্বাভাৱিকতে এক উত্তেজনাপূৰ্ণ পৰিৱেশৰ সৃষ্টি হ'ব। কি কৈছে তাত থকা বিশেষজ্ঞ লোকসকলে, কি কাৰণে অগ্নিকাণ্ডৰ সূত্ৰপাত হ'ল আৰু কিমান সময় প্ৰয়োজন হ'ব, যিহেতু পূৰ্বৰ পৰা তাত তাৰ পৰিৱেশ আমি দেখি আহিছোঁ কেনেধৰণৰ আচলতে পৰিস্থিতিৰ সৈতে মোকাবিলা কৰিবলগীয়া হৈছে, পুনৰ যেন ভূতৰ ওপৰত দানা পৰা দি এই অগ্নিকাণ্ডৰ সূত্ৰপাত? হয় ভাই, ইতিমধ্যে যিহেতু তেওঁলোকে যিহেতু সম্পূৰ্ণ সকলো কাম তেওঁলোকে সম্পূৰ্ণ কৰি উঠিছিলে, আমাক যিটো কৈছিলে যে 7 জুলাইত নিৰ্বাপন কৰা হ'ব, কিন্তু তাৰপিছত কিছু যিটো বান সমস্যা এটা আহি পৰিছিল মাজতে, তাৰ বাবে তেওঁলোকে 13 জুলাইত কৰিবলগীয়া হ'ল। তাৰপিছতে যিটো কেপিঙৰ কাম যিটো ইতিমধ্যে তেওঁলোকে নিৰ্মাণ কৰিছিলে, কিন্তু সেই যি তৈলঘাটৰ পৰা যি জুই যি অহৰহভাৱে যি নিৰ্গত হৈ আছে, তাত এটা কেপিং কৰাৰ এটা তাত ঢাকন এখন তেওঁলোকে নিৰ্মাণ কৰিছে, ঢাকনেৰে যোগেদি সেই জুই ক'ৰ পৰা নিৰ্গমন কৰা হ'ব, তাৰ লগতে পানীৰ এটা যোগান তাত ৰখা হৈছিলে। কিন্তু এই মুহূৰ্তত যিহেতু তেওঁলোকৰ অকল যিটো ঢাকনখন লগোৱা এটা কাম আছিলে, সেইসমূহ কাম যিটো আজি ক'ব লাগিব যিটো অন্তিম কাম তেওঁলোকে আজি অপাৰেশ্যনখিনি চলাইছিলে আৰু সেই অন্তিম কামৰ যিটো তেওঁলোকে আগবাঢ়িছিলে, কিন্তু সেইখিনি কাম কৰাৰ সময়তে আজি এনেধৰণৰ ঘটনা হঠাতে অগ্নি যিটো সূত্ৰপাত হৈ পিনে আজি 3 জনকৈ বিশেষজ্ঞ বৰ্তমান আঘাতপ্ৰাপ্ত হ'বলগীয়া হয়, তাৰ ফলত তেওঁলোকক ডিব্ৰুগড় AMC-লৈ প্ৰেৰণ কৰা হয়। তাত তেওঁলোকৰ চিকিৎসা তেওঁলোকৰ অব্যাহত আছে এতিয়া বৰ্তমান, কিন্তু বাগজানৰ যিটো পৰিস্থিতি আকৌ বৰ্তমান এতিয়া উত্তপ্ত হৈ গৈছে, কিন্তু ৰাইজ শংকিত হৈ আছে, কিন্তু ইমান দিনে তেওঁলোকে যিটো আশ্ৰয় শিবিৰত দিন কটাবলগীয়া হৈছে এটা মনত উৎসাহ আহিছিলে, কিন্তু অইল ইণ্ডিয়াৰ ফালৰ পৰা সকলো কাম তেওঁলোকে সম্পূৰ্ণ কৰি তুলিছে, কিন্তু এইখিনি সময়ত যিহেতু এনেধৰণৰ ঘটনা পুনৰ সংঘটিত হৈছে সেয়া ৰাইজক আতংকিত কৰি তুলিছে আৰু হয়তো 4 দিনৰ ভিতৰতে এই জুই নিৰ্গত কৰা হ'ব বুলি আমাক অইল ইণ্ডিয়াৰ ফালৰ পৰা জানিবলৈ দিছে ইভা। হয়, অন্তিম পৰ্যায়ত এই দুৰ্ঘটনা সংঘটিত হৈছে, গতিকে জুই নিৰ্বাপন কৰাৰ ক্ষেত্ৰত বা পৰিস্থিতি পুনৰ যাতে পৰিস্থিতি ঠিক হয় তাৰ বাবে নিশ্চয় এতিয়া পুনৰ তেওঁলোকে নতুন পৰিকল্পনা কৰিব লাগিব, বা কিদৰে এই পৰিস্থিতিৰ সৈতে মোকাবিলা কৰিব কিবা জনাইছে অইল কৰ্তৃপক্ষই? হয় ইভা, আমাক বৰ্তমান জানিবলৈ দিছে তেওঁলোকৰ যিহেতু বিশেষজ্ঞৰ 3 জনীয়া যিহেতু ৰোগ ইতিমধ্যে আঘাতপ্ৰাপ্ত হৈছে, তেওঁলোকৰ চিকিৎসা অব্যাহত আছে আৰু অইল ইণ্ডিয়াৰ ফালৰ পৰা যিটো জি হাজৰিকাৰ লগত আমাৰ কণ্টেক্ট আগতে যিটো বাৰ্তালাপ হৈছিলে, তেখেতে আমাক জানিব দিছে যে সম্পূৰ্ণ কাম যিটো হৈ গৈছে, যিটো 4 দিন 5 দিনৰ ভিতৰতে এই জুই নিৰ্গত কৰা হ'ব, কিন্তু এইটো মুহূৰ্তত যদি এনেকুৱা ঘটনা সংঘটিত হৈছে হয়তো আৰু 2 দিন দেৰি অপেক্ষা কৰিব লাগিব হ'ব পাৰে, কিন্তু কাম যিটো সম্পূৰ্ণ হৈছে তেনেহ'লে খুব বেছি 10 দিনৰ ভিতৰত এই সকলো কাম সম্পূৰ্ণ হৈ এই জুই নিৰ্বাপন কৰা হ'ব বুলি আমাক জানিবলৈ দিছে। আৰু হঠাতে আজি অগ্নিকাণ্ডৰ সূত্ৰপাত ঘটিছে, তাৰপিছতো তেওঁলোকে পূৰ্বৰ যি আচলতে ব্যৱস্থাৰ জৰিয়তে তেওঁলোকে পৰিস্থিতি ঠিক কৰাৰ বাবে ব্যৱস্থা গ্ৰহণ কৰি আছিলে, আজি হঠাতে হোৱা এই বিপদৰ পিছতো পুনৰ 10 দিনৰ পিছত যে এই পৰিস্থিতি পুনৰ ঠিক হ'ব, পৰিস্থিতি পুনৰ নিয়ন্ত্ৰণাধীন হ'ব, তাৰ কিমান দূৰ সেই কথা আশ্বস্ত হ'ব পাৰি? হয়
ইভা বর্তমান তেওঁলোকে এক পরিকল্পনাহে কৰিছে যে 10 দিনৰ ভিতৰত নিৰ্বাচন কৰা হ'ব আসলে কব লাগিব তেওঁলোকে আমাক জানিব লাগিছে যে 4 দিন খুব বেছি লাগিব এই যে নিৰ্বাচন কৰিবলৈ কিয়নো তেওঁলোকে যেটো তাৰিখৰ ওপৰত তাৰিখ দি আছে কিন্তু এতিয়ালৈকে তেওঁলোকে তেনে ধৰণৰ নিৰ্বাচন কৰিব অগ্নি নিৰ্বাচন কৰিব পৰা নাই তাৰ বাবে এক বাগজানবাসী ৰাইজৰ মনত এক আশ্বাস তেওঁলোকে হেৰাই দিছে কিন্তু অইল ইণ্ডিয়াৰ ফালৰ পৰা তেওঁলোকে আশ্বাস কৰিব পৰা নাই কিন্তু কিমান দিন আৰু এই অপেক্ষা কৰিব লাগিব কিন্তু শেহতীয়া অন্তত আমাক অইল ইণ্ডিয়াৰ ফালৰ পৰা জানিব দিছে তেওঁলোকে আৰু হয়তো 4-5 দিনৰ ভিতৰত এই জুই নিৰ্বাচন কৰিবলৈ সক্ষম হ'ব ধন্যবাদ জনাইছো নিউজ 18 অসম নর্থ ইষ্টত দর্শকক আমি জনাব বিচাৰিছো শেহতীয়া খবৰ আৰু যিকেগৰাকী বিদেশী বিশেষজ্ঞ আঘাতপ্ৰাপ্ত হোৱা খবৰ আমি জনাইছিলো তেওঁলোকৰ অৱস্থা বৰ্তমান সুস্থিৰ বুলি জানিব পৰা গৈছে সেই শেহতীয়া খবৰ আমাৰ হাতলৈ আহিছে আৰু আমি পুনৰ জনাইছো যে বাগজানৰ তৈলখাদত কিদৰে পুনৰ অগ্নিকাণ্ডৰ সূত্ৰপাত ঘটিছে বিজিয়াৰ তৈলখাদত পুনৰ অগ্নিকাণ্ডৰ সূত্ৰপাত দুগৰাকী বিদেশী বিশেষজ্ঞ আঘাতপ্ৰাপ্ত হয় তেওঁলোকক বৰ্তমান অৱস্থা সুস্থিৰ বুলি ইতিমধ্যে চিকিৎসকে অৱগত কৰিছে।